আপোনালোকক গম পায় যে সনুভৰণীয়া নিজে এতিয়া প্ৰুভ কৰিব নোৱাৰিলে আকৌ এজন দহ বছৰ এম পি হোৱাৰ পিছতো এজন মানে এজন মানে এতিয়া পদত থাকি পেলাই এতিয়া আকৌ মানে একদিনৰ ভিতৰতে ৰাবাক বুলি লিখি আনিছে এই যে ৰাবা বুলি লিখি আনিছে তাৰ এইটো একদম ডুপ্লিকেট কৰি আনিছে আজি ধৰা ফলত এজন ভাল মানুহ বা এজন ডাঙৰ মানুহ বা আমাৰ যিজন ডাঙৰ লিডাৰে যদি ইণ্ডিয়াৰ মানে এজন কনষ্টিটিউচনত থকা মানুহে যদি এনেকুৱা কৰে তেনেকুৱা আমাৰ লিডাৰৰ ওপৰত এইকাৰণে আমাৰ লিডাৰবিলাক এনেকুৱা ভুল কৰিছে এতিয়া আমি আৰু যাম তেখেততো এই আইনী ব্যৱস্থা থাকিব য'ত আইনৰ ব্যৱস্থা থাকিব এইটো কিন্তু আমাৰ মানুহ কেঞ্চেলেই হৈছে ঠিক আছে তাত তাতো আৰু আইনৰ ব্যৱস্থাত যি পানী চান খাব লাগে পাৰ্থীকেইটা যিবিলাক এতিয়া আমি অবজেশ্যন কিয় কৰিছে তাৰ নিচিনা এতিয়া আৰু কৰি আছে এতিয়াও তেখেতো ভেলি কৰিছে তেখেতে নিচিনা দহ বছৰমান আমি আমি এতিয়া কৈছোঁ আমি ৰেটেং চাৰত এতিয়া যদি তেখেতে যদি যিবিলাক ইনভিলা মানে বাকীকেইটা আছে তেখেতেও এতিয়া খেলিব নোৱাৰিলে হয় কিন্তু এতিয়া যদি খেলিলে তেখেতে যদি জিকি যোৱাৰ পিছত আমি তাক আৰু লৰাব নোৱাৰোঁ তেখেতে যদি এজন এম পি যায় এম পি হোৱাৰ পিছত পিছত আজি আমি কমপ্লেইন কৰিলা এই ই নিজে হাৰিছে তো সেইটো কাৰণে এই কমপ্লেইন দিছে এই কমপ্লেইনটো তাত জিকাৰ পিছত তাত ইমান সহজ নহয় এজন এম পি আই যে আমি পাব্লিক মেণ্ডেড হৈ আমি জিকিছে ইমান সহজ নহয় হীৰা সলনি আমি দহ বছৰ লাগিছে দহ বছৰ হেৰি এতিয়া সেই লাষ্টত সেই আমি জাষ্টিচটো পাইছে কিন্তু এতিয়া জাষ্টিছ পোৱাৰ স্বত্তেও আমি ই যে আৰু ইষ্টিছ আমি ফুল জাষ্টিছ নাপালোঁ আমি কৈছোঁ ৰিটাৰ্ণ অফিচাৰ ইয়াত ছিক্স চিডিউলটো নাথাকিলোঁ আৰু ইয়াত বাকীকেইটা যিবিলাক ইনভেলি চাৰ্টিফিকেট এইটো লৈ পালে আমি এতিয়া আগতেও মানে দিছিলে যে এইটো আমি যেতিয়া মানে তেখেতৰ যদি ঘৰ কৰি থকা এইটো তেখেতে ল'ব আমি জানো যে নতুনকৈ অনলাইন অনলাইনত কোনো ট্ৰাইবেল সংঘৰ ৰিকমেণ্ড নালাগে বেলেগৰ ৰিকমেণ্ড নালাগে ৰিকমেণ্ড নালাগে মানে অনলাইনত আপডেট আছে পুৰণা চাৰ্টিফিকেটবিলাক সেইটো কাৰণে এইটো দি ওলাই লৈছে এইটো কাৰণে আমি এই ভুলতে আবো আকৌ যে আমি এনেকুৱা হ'ল তেখেত দি তেখেতৰ যদি জিকি যায় তেখেতৰ জিকি যোৱাৰ পিছত আমাৰ আৰু উপায় নাই তেখেত জিকি যোৱাৰ পিছত আমি আৰু এনেকুৱাই আৰু লাগিব লাগিব এতিয়া আমাৰ লিডাৰবিলাক বুজক আমাৰ কমিউনিটি মানুহ বোলে আমাৰ ট্ৰাইবেল এটাই ষ্টেট আছে অসমত চৈধ্যটা কমিউনিটি কনষ্টিটিউচনৰ ভিতৰত এজনী এম পি এজনী এম পি আমাৰ বড়ো হয় এছ টি হয়

তেওঁ যে মানে ফ্ৰড কৰি পেলাই চাৰ্টিফিকেট লৈ আছে সেইটো আজিৰ তেওঁৰ এই নমিনেশ্যনত ওলাই পৰিল প্ৰথমে তেওঁ মানে বড়ো কছাৰী হৈ পেলাই চাৰ্টিফিকেট লৈছে এফিডেভিট দি পেলাই কৰ্টৰ এফিডেভিট দি পেলাই কৈছে যে মই মানে বড়ো কছাৰী লোৱাটো আৰু এতিয়া মানে যেতিয়া নেকি বে তেওঁৰ বড়ো কছাৰী নহয় বুলি যেতিয়া নেকি ষ্টেট লেভেল স্ক্ৰুটিং কমিটিয়ে তেওঁৰ চাৰ্টিফিকেটটো ঘাটি দিলে তেওঁক মানে বড়ো কছাৰী নহয় বুলি ক'লে তেতিয়া তেওঁ এতিয়া বুজিবলৈ পালে যে বড়ো কছাৰী হৈ পেলাই তেওঁক আৰু ইলেকশ্যন খেলিব নোৱাৰে সেইকাৰণে তেওঁ নিজৰ চাৰ্টিফিকেটকে নিজৰ জাতিটোকে সলাই লৈ পেলাই এই মানে ৰাভা আছে আহি পেলাই চাৰ্টিফিকেট লৈ পেলাই আকৌ মানে নমিনেশ্যন ফাইল কৰিছিল আৰু সেইটো মানে দেখ দেখেই জাল জালিয়াতি হয়েছে দেখ দেখেই তেও মানে কৰিছে করেছে কনস্টিটিউশনাল মানে ফ্রড কৰিছে কনস্টিটিউশনাল ফ্রড করেছে কোর্টও তেও মানে চিটিং কৰিছে মিশা কথা কইছে আর মানে এতিয়া মানে আরো কো মানে মিশা কথা কইছে আপনাদের দাবি কি করিব দাবির কথা কথা নাই লো উইল টেক ইটস অ্যাকশন আমি ল'টো ল' তাত মানে এইটো কমপ্লেইন কৰিম ল'ৰ ওচৰত আমি কমপ্লেইন কৰিম ইজ ডুইং লাইক দেট ইজ কমিটিং থ্ৰট এতিয়া মানে আইনত যি মানে শাস্তি পাব লাগে সেইটো পাব তেওঁ